ভৈরব আৰু মানুহীৰ এখন সৰু খেতিপথাৰ আছিল, য'ত দুয়োজনে খেতি কৰে। তেওঁলোকৰ লগত দুটা বলদ গৰু আছিল। সিহঁতে তেওঁলোকৰ খেতিপথাৰত বহুতখিনি সহায় কৰিছিল। ভৈৰৱে দিনৰ দিনটো খেতিত কাম কৰি ভাগৰি ঘৰলৈ আহিছিল। গৰুকেইটাক বাহিৰৰ খুঁটাত বান্ধি তেওঁ ভিতৰলৈ গৈ মানসীৰ লগত খানা খাইছিল। এইটো তেওঁৰ দৈনন্দিন কাম আছিল। এদিনাখন গৰম বহুত আছিল। ভৈৰৱ আৰু তেখেতৰ গৰুকেইটাই হাল বাই আছিল। সূৰ্য অস্ত যোৱালৈ ভৈৰৱ ভাগৰি পৰিছিল। তেওঁ আনদিনাৰ দৰে ঘৰলৈ উভতি গৰুকেইটাক খুঁটাত বান্ধিলে আৰু খাদ্য খোৱাৰ বাবে ভিতৰলৈ গ'ল। তেওঁ খানা খালে আৰু যেতিয়াই তেওঁ বিচনাত শুলে আৰু লগে লগে টোপনি আহি গ'ল। পিছদিনাখন ভৈৰৱ যেতিয়া বাহিৰলৈ আহিল তেতিয়া মানসী, মানসী এছ বাহিছোন, কি হল বাৰু? আমাৰ আনটো গৰু কলৈ গ'ল? কি, কালিলৈকেতো ইয়াতে আছিল। হে ভগৱান, আপুনি চিন্তা নকৰিব, তাক আমি নিশ্চয় বিচাৰি পাম। ভৈৰৱ আৰু মানসীয়ে গৰুকেইটা বিচাৰি গাঁওখন ঘূৰিবলৈ ধৰিলে। মাইনা, তুমি এইফালেদি যোৱা কলা গৰু এটা দেখিছিলা নেকি? নাই দেখা আন্টি। দাদা, আপুনি এইফালে এটা কলা গৰু যোৱা দেখিছিল নেকি? নাই, ইয়াততো দেখা নাই। মানসী আৰু ভৈৰৱে গৰুকেইটা বিচাৰিয়েই থাকিল। ৰাতিপুৱাৰ পৰা সন্ধিয়া হ'ল, কিন্তু ভৈৰৱৰ গৰুকেইটাৰ কোনো সংসূত্ৰ নাপালে। ভাগৰি পৰি দুয়োটা ঘৰ পালেগৈ। ভৈৰৱে এটা কোণাত বহি কান্দিবলৈ ধৰিলে। এতিয়া মই খেতি বাৰী কেনেকে কৰোঁ? এটা গৰুৰে খেতি কেনেকে হ'ব? নাকান্দিবচোন আপুনি, কিবা নহয় কিবা এটা হ'ব। আপুনি ইমান উদাস নহ'বচোন। মানসীয়ে ভৈৰৱক সান্ত্বনা দিবলৈ চেষ্টা কৰি আছিল, কিন্তু ভৈৰৱ বহুতেই বেছি ভাবুক হৈ পৰিছিল। কিছুদিন পাৰ হ'ল আৰু ভৈৰৱে খেতিপথাৰত চিন্তিত হৈ বহি আছিল। তেতিয়াই মানসী আহিল। হেৰি, কাইলৈ আমি চহৰলৈ যাব লাগিব। কিয় যোৱা? নতুন গৰু এটা কিনিবলৈ। কিন্তু মোৰ লগত পইচা নাই। মই জানো, মই এয়া পইচা বেয়া সময়ৰ কাৰণেহে জমা কৰি ৰাখিছিলোঁ। এইখিনি লওক, ইয়াৰ পৰা আমি কালি নতুন গৰু এটা কিনি আনিম। ভৈৰৱৰ মুখত এটা মিচিকীয়া হাঁহি বিৰিঙি উঠিল। পিছদিনাখন ভৈৰৱ আৰু মানসী দুয়োজনে চহৰৰ বজাৰত উপস্থিত হ'ল। তাত তেওঁলোকে বহুত গৰু দেখিলে। ভৈৰৱে এটা এটাকৈ গৰু মনোযোগেৰে চাবলৈ ধৰিলে। তেতিয়াই তেওঁৰ এটা ক'লা গৰুৰ ওপৰত নজৰ পৰিল। মানসী, এইটো আমাৰ গৰু হয়। আপোনাৰ কি বিশ্বাস আছে? হয়তো ইয়াক মই পোৱালিৰ পৰাই ডাঙৰ দীঘল কৰিছো। মানসীয়ে গৰুটোৰ কাষলৈ গ'ল আৰু তাৰ গাৰ ওপৰত হাত ফুৰাব ধৰিলে। যেতিয়া গৰু বেপাৰীজন তেওঁৰ কাষলৈ আহিল, চোৰ, চোৰ, এই মানুহজন চোৰ হয়, এওঁ মোৰ গৰুটো চোৰ কৰি আনিছে। কিছু মানুহ তাত কুট খালে। গৰু চোৰজন ভয় খালে, কিন্তু তেওঁ স্বীকাৰ নকৰিলে। আৰে, এইটো মোৰ গৰু, মই কিয় চোৰ কৰিম? আৰে, ইয়াক মই সৰুৰ পৰা ডাঙৰ কৰিছো। তুমি মিছা কথা কৈ আহিছা। এইটো গৰু আমাৰ হয় আৰু এই গৰুটোক আমিয়ে সৰুৰ পৰা ডাঙৰ কৰিছো। আৰে, মই কিয় ফাঁকি দিম? মানসীয়ে বুজি পালে যে সেই গৰু চোৰজনে সহজতে সেই গৰুটো ঘূৰাই নিদিয়ে।
মানুহে কিবা ভাবিবলৈ ল'লে আৰু তাৰ পিছত গৰুটোৰ দুইটা চকু নিজৰ হাতেৰে ঢাকি দিলে। বাৰু, যদি এই গৰুটো তোমাৰেই হয় তেনেহ'লে কোৱা, ইয়াৰ কোনটো চকুত জখম হৈছিল? বেপাৰীজনে ভাবিবলৈ ধৰিলে আৰু ক'লে, সোঁফালৰ চকুত। তোমাৰ বিশ্বাস আছে ন? যদি সোঁ চকুটোত নহয় তেনেহ'লে এই গৰুটো মোৰ হয়। বেপাৰীজনে পুনৰ চিন্তাত পৰিল। মানুহে নিজৰ হাতকেইখন আঁতৰ কৰিলে আৰু ক'লে, ইয়াৰ দুইটা চকুৱে একেবাৰে ঠিক হৈ আছে, আৰু যদি এই গৰুটো তোমাৰ হ'ল হয় তুমি নিশ্চয় গম পালা হয় তুমি এটা চোৰ হয়। আনৰ গৰু চুৰ কৰি আনি সিহঁতক বজাৰলৈ আনি বিক্ৰী কৰক। আশে পাশে গোট খোৱা মানুহবোৰে গৰু চোৰজনক ভালকৈ এসেকা দিলে আৰু মানসীৰ চতুৰালীৰ বাবে ভৈৰৱৰ চুৰি হোৱা গৰুটো ঘূৰাই পালে। ইয়াৰ বাবে কোৱা হয় যে সকলো কাম ভাবি চিন্তি কৰিব লাগে। হাই, মই শাইনি। যদি আপোনালোকে মোক কেনেদৰে চাই থাকিব বিচাৰে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এই চেনেলটোকো ছাবস্ক্ৰাইব কৰিব।